প্ৰিয় দৰ্শক ৰূপাঞ্জলি ৰঙানৈ চেনেলত প্ৰথমবাৰৰ বাবে আজিৰ ভিডিঅ'টো মই লৈ আনিছোঁ এনেকুৱা ভিডিঅ' আগতে আপোনালোকলৈ অনা নাই ভিডিঅ'টো নিশ্চয় ভাল পাব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ একগাল ধৰিলে মাছ একটুত ইমান আছে তো জালখন ভৰ্তি হৈ আছে থাকেতো মাছ আছে ন কাৰণ কেলে ই দানা খুৱাই ন কেইবাটাই ন কিমানমান দিয়ে পানী বটল এবাৰ যদি ই দিয়ে ল'ৰাকেইটা পাহৰি আকৌ দি দিয়ে এইবোৰ কি মাছ বৰালি নিচিনা লাগিছে পংকজ গোটেইগাল এতিয়া মেলি দিবি নহয় ইয়াৰ ৰাখিবলগীয়া মাছ আছে খাবলৈ ইলিছ মাছ পুহিব পাৰি নাই পাৰিবা ইলিছ মাছ পুহিব আগতে এই দিগো মোক ফোন কৰিবিচোন বনাম ফটো এটা সেইটো হেৰি বম প্লেট এইটো সাগৰৰ মাছ বম প্লেট আকৌ তুই ভয় কৰিছ না ভাই আচৰিত দে আগত ততে সাঁতুৰি নাদুৰি দপদপাই পুৰা ভৰি দুটা বেয়া বাহিৰৰ হাত দুখন বেয়া কি কৰিবি এতিয়া ফিজিঅ'থেৰাপি কৰি যেনে তেনে হাত দুখন মানুহ হৈ আছো এইফালে মাজত ন গ'লো আৰু ইমান ধুনীয়া লাগিছে আহি প্ৰিয় দৰ্শক ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰূপাঞ্জলি ৰঙানৈ দুটি ফেচবুক পেজ ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক ফ'ল' কৰক তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব ধৰিয়া এই তই কেলে ইমান টেনশ্যন লৈছে একো নল'বিচোন তই মই গা ধৰি আকৌ জ্বালা পাই ফুকি পেলাই দে মুখত ফুকি পেলাই দে মুখত ফুকি দে এইটো অক্সিজেন তাত আছে দেখিছ তাত চাচোন ইমান ডাঙৰ এইটো হেৰিয়ে নহয় নাওতে এৰি থ'লে পাই নাওতে এৰি থওঁ এজনী লৈ যাবি নি খাবলৈ ৰাখি থওঁচোন এতিয়া এনেই
আগত আমাৰ নিয়ম নাছিলে জানো সচেতন নিয়ম আছিলে না মাছ মাৰি পেলাই পানী ধৰে না বৰ ডাঙৰ কাঁহিত আছে কোৱা এইটো দেখিবলৈ হেৰি নিচিনা বৰালি মাছৰ নিচিনা উঠি মই বৰালি কৈছিলোঁ একো নহয় কামুৰি দিব হৈ গৈছে একো নহয় নেকামোৰে ধৰ মাছা মাৰি ধৰা মাছা পালে দুইখন হাত দুফালে কৰিলে কেনেকৈ হ'ব পাৰে এফালে ধৰ অঁ এইফালে দেখুওৱা দেখুওৱা আৰু উশাহ ল এই যে এইটো ভৰাই দিওঁ দানাই চানাই কম খৰচ হয়নে ন এখন মানে কিনা মাছতকৈ বেছি হেনে এইবোৰ মেলা কি দুমাহ নে কিমান হৈছে না দুমাহ নে তিনিমাহ হৈছে এইকেইটা ইমান টকা খাবলৈ পাইছে এই মুখা দেখিছ দানা দিয়া দেখিছ ন ঘূৰি আছে চাচোন কি সিহঁতি মাছৰ দানাটো সিহঁতিও খাব নি অঁ খাই সেইকাৰণে নাই উঠা বা দেখিছ আকৌ ঘূৰি পৰা নাই ইমান গাল আহিলে ন না নাম হা গছৰ মূৰা ছিগি যাব দেখোন এতিয়া জালখন সেইখন জালৰ ক'ৰবাত পালেগৈ হেৰি ৰছীডাল আৰে মোবাইল চবাইল চব লৈ গৈছে মোবাইল আছে নি কৃষ্ণ বাহু ন এই মূৰাটোত থাকোঁতেও ন মূৰাত নলগালে চাৰে 7 কেজি আছিলে ন সেইকাৰণে ন খাবলৈ মই ভুল মাৰি বান্ধি দিছোঁ ওলাই যাব বিচাৰি আছিলে তাকেতো ভুল নমৰা ভুল মাৰি বান্ধি দিছোঁ তাকেতো মাছ কেইটা চুবলৈ পাওঁ কাপোৰ কানি খুলি লৈ জাপ মাৰি এতিয়া পিছত তই কি তিতাগাৰে যাবি নেকি না বেলেগ কাপোৰ আনিছ মোৰ ভাল লাগি গ'ল মনটো আজি জালখন পাক খালে মোৰ জালখন দেখি জানো কেনেকুৱা জালখন এৰুৱাব এনেকুৱাই তাৰ চাইড কৰি দিছোঁ এইকেইটা দানাখিনি খাম বুলিয়ে নুঠে নহ'লে এটা ইমান পৰ ওপৰত উঠি থাকে নহয় আহিব দে নিজৰে মতি বলো কম নমাৰিলে এইটো নাহে আকৌ নাহে ক'ত
ক'ত আহিব ভাই তোমাত ইয়াত তোমাত নাহে নহয় এইটো লচোন ভাই এইটো দাংচোন এইটো মাৰচোন ফটো মোক কলা যায় সেইদিনা কৈছে তোৰ বাহুবিলাক কিন্তু তোৰ বাহু এচাত হৈছে দেই বাহু আৰু কমন কাপটো বিৰাট ডাঙৰ হৈছে বুলি কৈছে গ'লন কাপোচ এই তাৰ মেচিন হেৰি আছে যে সি চাই আকৌ 4 কেজিৰ ওপৰত আছে 5 কেজি বেছি হ'ব 5 কেজি হ'ব আৰু খাই অলপ দি দিওঁ ন ইয়াতে অলপ এৰি থৈছোঁ মুখা অলপ দিওঁ দি দে অক্সিজেন দি দে চুইছো আহি আকৌ দোস্তি ঐ মাছটো চুইছো হা এৰি দিওঁ নে চুই চাওঁ ইয়াত থৈ দে দাই চুইছো নামি আহি চুইছো মালিকনীয়া মই চুলে গুচি যাব মানে হাতেদি চুম আৰু প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলি বিদায় ল'লোঁ নমস্কাৰ